নমস্কার, ইয়াৰ পুৱাৰ শিৰোনাম ষ্টুডিঅ'ত মই প্ৰাঞ্জল প্ৰতিম হাজৰিকা। এটা ব্ৰেকিং নিউজ আহিছে, মৰিগাঁৱৰ মাটি পৰ্বতত চাঞ্চল্যকৰ ডকাইতি কাৰ্য সংঘটিত হৈছে। এজন ব্যৱসায়ীৰ পৰা ডকাইতে লুটিলে 12 লাখ টকা। ইয়াৰো হুছেইন নামৰ ব্যৱসায়ীজনৰ পৰা লুটিলে এই ধন। নিজৰ বাহনেৰে ভক্সঙলৈ গৈ আছিল ব্যৱসায়ীজন। মাটি পৰ্বতত সেনাৰ পোছাক পিন্ধি আগবাঢ়ি ধৰিছিল ডকাইতৰ দলে। ইয়াৰো হুছেইনক প্ৰহাৰ কৰি ডকাইতৰ দলে লুটি নিলে ধন। এখন টাটা চুমু বাহনত আহিছিল ডকাইতৰ দলটো। বুধবাৰে সন্ধিয়া 7:30 বজাত এই ঘটনা সংঘটিত হয়। আৰক্ষীয়ে অভিযান চলাই জব্দ কৰে টাটা চুমু বাহনখন। এই ঘটনা সন্দৰ্ভত খুদপুচৰ বাবে 12 জনক আটক কৰিছে আৰক্ষীয়ে। ঘটনা মৰিগাঁৱৰ মাটি পৰ্বতৰ। এক চাঞ্চল্যকৰ ডকাইতি কাৰ্য সংঘটিত হৈছে তাত। এজন ব্যৱসায়ীৰ পৰা ডকাইতে লুটিলে 12 লাখ টকা। ইয়াৰো হুছেইন নামৰ ব্যৱসায়ীজনৰ পৰা এই ধনৰাশি লুটি লৈ গ'ল। নিজৰ বাহনেৰে ভক্সঙলৈ গৈ আছিল ব্যৱসায়ীজন আৰু মাটি পৰ্বতত সেনাৰ পোছাক পিন্ধি আগভেটি ধৰিছিল ডকাইতৰ দলটোৱে। এইবাৰ ডকাইতৰ দলেও সেনাৰ পোছাক পৰিধান কৰিবলৈ ধৰিছে আৰু সেনাৰ পোছাক পৰিধান কৰি ডকাইতি কাৰ্য সংঘটিত কৰিছে। এক চাঞ্চল্যকৰ আৰু ভয়ংকৰ ডকাইতি কাৰ্য। ইয়াৰো হুছেইন নামৰ ব্যক্তিজনক প্ৰহাৰ কৰি ডকাইতৰ দলে লুটি নিলে ধন। এখন টাটা চুমু বাহনত আহিছিল সেই ডকাইতৰ দলটো। বুধবাৰে সন্ধিয়া 7:30 বজাত এই ঘটনা সংঘটিত হয়। আৰু ইতিমধ্যে আৰক্ষীয়ে অভিযান চলাই জব্দ কৰিছে টাটা চুমু বাহনখন। এই ঘটনা সন্দৰ্ভত সোধপোছৰ বাবে 12 জনক আটক কৰিছে আৰক্ষীয়ে। বৰ্তমান তেওঁলোকৰ ওপৰত জেৰা চলাই থকা হৈছে। ঘৰৰ পৰা পইচা লৈ গৈছিলে, ছাইডত পে'মেণ্ট কৰিব লাগে। ভক্সঙত ৰাস্তাৰ কাম চলি আছে, তাতে আপোনাৰ মাটি পৰ্বত পোৱাৰ আগতে আপোনাৰ এই এজন মানুহে আগভেটি ধৰিলে। বাইক এখন, নাম্বাৰ প্লেট নাই এখনৰ, আগভেটি ধৰি কৈছে তাতে খুন্দা মাৰি থৈ আহিছোঁ বুলি কৈছে। আহি পেলাই তাৰপিছত কৈছে ৰ ফোন, পুলিচক ফোন কৰি থানাত যাব লাগিব। তো অলপ পিছতে তাতে মানে এই যিখন চুমু ধৰিছে পুলিচে ইতিমধ্যে, এই চুমুখনতে 4 জন CRPF আৰু 2 জন অসম পুলিচ পৰি মানে ড্ৰেছ পিন্ধি তেওঁলোকৰ আমাৰ গাড়ীখনত চেকিং কৰি 12 লাখ টকা লৈ গ'ল আৰু লগত আমাৰ ল'ৰা দুটাকো উঠাই লৈ গুচি গ'ল। এতিয়া আমিও সেইখিনি সময়ত আহি পাইছিলোঁ। পাই পেলাই গাড়ী নম্বৰটো কালেক্ট কৰিব পাৰিলোঁ, কিন্তু গাড়ীখনত পিছা কৰি ধৰিব নোৱাৰিলোঁ। তাৰপিছত আমি গাড়ী থানা, এনেকৈ মায়ং থানা, গ্ৰাম্য থানাৰ লগত যোগাযোগ কৰিলোঁ, এজাহাৰ দিলোঁ। বিগ ব্ৰেকিং নিউজ আজি আত্মসমৰ্পণ কৰিব 6 শতাধিক উগ্ৰপন্থীয়ে। আলফা স্বাধীন, NDFPS, KLO, NLFPৰ 6 শতাধিক নেতা খেতাৰে কৰিব আত্মসমৰ্পণ। গুৱাহাটী চিকিৎসা মহাবিদ্যালয় হস্পিটেলৰ প্ৰেক্ষাগৃহত এই আত্মসমৰ্পণ অনুষ্ঠানৰ আয়োজন কৰা হৈছে। আত্মসমৰ্পণ অনুষ্ঠানত উপস্থিত থাকিব মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল। 2019ত ম্যানমাৰ এৰা বিদ্ৰোহী সংগঠনৰ সদস্যই আত্মসমৰ্পণ কৰিব। ম্যানমাৰ সেনাৰ আক্ৰমণত ম্যানমাৰ এৰিছিল এইসকল নেতা কেইটাৰে। ইফালে আদিবাসী বিদ্ৰোহী সংগঠনৰ সদস্যও কৰিব আত্মসমৰ্পণ একেলগে। এটা ডাঙৰ খবৰ, আজি আত্মসমৰ্পণ কৰিব একেলগে 6 শতাধিক উগ্ৰপন্থীয়ে। কেইবাটাও উগ্ৰপন্থী সংগঠন আছে, তাতে আলফা স্বাধীন আছে, NDFPS আছে, KLO আছে, NLFP আছে। এই সকলো সংগঠনৰ 6 শতাধিক নেতাকেইটাৰ লগতে আদিবাসী বিদ্ৰোহী সংগঠনৰ সদস্যও একেলগেই আত্মসমৰ্পণ কৰিব। আৰু ইতিমধ্যে এই সমগ্ৰ কাৰ্যসূচীৰ প্ৰস্তুতি আৰম্ভ হৈছে আৰু কেইটামান মুহূৰ্তৰ পাছতে আনুষ্ঠানিকভাৱে তেওঁলোকে আত্মসমৰ্পণ কৰিব GMCHৰ প্ৰেক্ষাগৃহত। মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালো উপস্থিত থাকিব। আমাৰ সতীৰ্থ জ্যেষ্ঠ সাংবাদিক ঋত্বিক কৌশিক লাইভত আছে অধিক জনাবলৈ। ঋত্বিক, কি কি খবৰ জনাব এই মুহূৰ্তত? প্ৰাঞ্জল, আপুনি ইতিমধ্যে উল্লেখ কৰিছে যে 6 শতাধিক যি সংগঠন আছে, 6 শতাধিক বিভিন্ন সংগঠনৰ সদস্যই আজি আনুষ্ঠানিকভাৱে মুখ্যমন্ত্ৰীৰ ওচৰত আত্মসমৰ্পণ কৰিব, অস্ত্ৰ সম্বৰণ কৰিব আৰু মূল সুঁতিলে তেওঁলোকে ঘূৰি আহিব। আৰু ইতিমধ্যে আপুনি উল্লেখ কৰিছে যে এই লোকসকল 2019 চনত তেওঁলোকে আত্মসমৰ্পণ কৰিছিল বিভিন্ন জিলাত। বহু NDFP বা আন কেইবাটাও সংগঠনৰ সদস্য ম্যানমাৰৰ পৰা আহি বিভিন্ন জিলাত, উজনি অসম বিভিন্ন জিলাত তেওঁলোকে আত্মসমৰ্পণ কৰিছিল, অস্ত্ৰ সমৰ্পণ কৰিছিল। কিন্তু তেওঁলোকক আনুষ্ঠানিকভাৱে আজি এই যি প্ৰায় 644গৰাকী নেতা কেইদৰে এনেধৰণে আজি অস্ত্ৰ মুখ্যমন্ত্ৰীৰ ওচৰত সম্বৰণ কৰিব। আৰু ইতিমধ্যে দেখিবলৈ পাইছে GMCH অডিটৰিয়ামত এনেদৰে প্ৰস্তুতি সম্পূৰ্ণ হৈছে, প্ৰস্তুতি চলাই থকা হৈছে। আৰক্ষীৰ ফালৰ পৰা তেওঁলোকে যিসকল বিষয়া আছে, বিষয়াসকলে এই নেতা কেইদৰে সকলক ইতিমধ্যে আহি পাইছে আৰু তেওঁলোকে এনেধৰণে এতিয়া সাজু কৰি তুলিছে। আৰু মই
দেখুৱাব বিচাৰিম বিভিন্ন যিসমূহ অস্ত্ৰ প্ৰায় 177টা অত্যাধুনিক মাৰণাস্ত্ৰ এই লোকসকলে জমা দিছে যেতিয়া তেওঁলোকে আত্মসমৰ্পণ কৰিছিল, য'ত AK-56 আছে, MQ-81 ৰাইফল আছে, HK-33 ৰাইফল আছে, এনেধৰণে প্ৰায় অত্যাধুনিক মাৰণাস্ত্ৰ, লগতে বৃহৎ পৰিমাণৰ গুলী, সৰু মাৰণাস্ত্ৰ, হস্তনিৰ্মিত যি মাৰণাস্ত্ৰ, এনেধৰণে আজি আনুষ্ঠানিকভাৱে মুখ্যমন্ত্ৰীৰ ওচৰত তেওঁলোকে অস্ত্ৰ সম্বৰণ কৰিব আৰু ইতিমধ্যে যি প্ৰস্তুতি সেই প্ৰস্তুতি ইয়াত সম্পূৰ্ণ হৈছে। প্ৰায় 11 বজাৰ লগে লগে মুখ্যমন্ত্ৰী ইয়াত আহি উপস্থিত হ'ব আৰু মুখ্যমন্ত্ৰী উপস্থিত হৈ উপস্থিতিত এই যিসকল 644গৰাকী নেতাকেডাৰ আছে সেই নেতাকেডাৰে আত্মসমৰ্পণ কৰিব। ঋতিক 644গৰাকী নেতাকেইটাৰে আত্মসমৰ্পণ কৰিব একেলগে, তাত অসম চৰকাৰৰ কোন কোন বৰ্তমান উপস্থিত হৈছে, লগতে যদি কোনো উগ্ৰপন্থী সংগঠনৰ নেতা সদস্যৰ ভাষ্য ল'ব পাৰি যদি অনুমতি দিয়ে তেওঁলোকে। চাওক, এতিয়া ভাষ্য তেওঁলোকৰ ল'বলৈ ইতিমধ্যে আৰক্ষীয়ে তেওঁলোকক হৈছে ইয়াৰ অনুষ্ঠানৰ শেষত আমি তেওঁলোকৰ ভাষ্য ল'বলৈ সক্ষম হ'ম আৰু আৰক্ষীৰ শীৰ্ষ বিষয়াসকল ইয়াত উপস্থিত আছে, সেনাৰ লোক ইয়াত উপস্থিত আছে, যিসকলে ইয়াত থাকিব এই অনুষ্ঠানত তেওঁলোকে অংশগ্ৰহণ কৰিব আৰু তাৰ কাৰণে দেখিবলৈ পাইছে সেনাৰ লোক, আৰক্ষীৰ বিশেষ শাখাৰ যি মহাপৰিদৰ্শক হীৰেণ নাথ, তেওঁ আহি উপস্থিত হৈছেহি আৰু তেওঁৰ তত্ত্বাৱধানতে যি এই আত্মসমৰ্পণ কাৰ্যসূচী, এই আত্মসমৰ্পণ কাৰ্যসূচী কৰা অনুষ্ঠিত কৰা হৈছে। নিশ্চয় ঋতিক, যদি সম্ভৱ হয় হীৰেণ নাথৰ ভাষ্য আপুনি গ্ৰহণ কৰক। মই ইয়াত তেওঁৰ পৰা ভাষ্য গ্ৰহণ কৰিবলৈ মই চেষ্টা কৰিম, তেওঁ যিহেতু ইয়াত উপস্থিত আছে আৰু মই আপোনাৰ পৰা জানিব বিচাৰিছোঁ, আমাৰ 644জন সদস্য হ'ব, তাৰে NDFB আছে, আলফা আছে, KLO আছে, তাৰপিছত আদিবাসী ড্ৰেগন ফ'ৰ্চ, সান্থাল নেশ্যনেল লিবাৰেশ্যন আৰ্মি, বেংগলী লিবাৰেশ্যন আৰ্মি, তেনেকৈ মানে 8টা অৰ্গেনাইজেশ্যনৰ আছে আৰু দেখা গৈছে বহু অত্যাধুনিক মাৰ আছে। হয়, তাৰে তেওঁলোকে যোনে যি দিছে আমি মাৰ্ক কৰি কৰি থৈছোঁ, আগতে কিছুমান দিয়া আছিলে কাৰণ প্ৰচেছটো চলি আছিলে ভালেমান দিন ধৰি। NDFB আলফাৰ ল'ৰাবোৰ মেইনলি আৰু KLO, এই তিনিটা সংগঠন 2019 যিবিলাক আহিছে 2019 সেইখিনি আমি গোটেই কেডাৰখিনি, বিশেষকৈ NLLBৰ যিখিনি কেডাৰ আছে এই কেডাৰখিনি ক'ত আছিল বা কেনে? মেইনলি তেওঁলোক BTAD এলেকাত আছিলে, চান্থাল ফ'ৰ্চ যিটো আছে তেওঁলোকৰ আছিলে গোসাইগাঁও কোকৰাঝাৰ সেই এৰিয়াটো তাতে আছিলে আৰু NSLB FBC BTAD এলেকাত। আৰু এটা কথা, এই গোটেই যি হয় এটা উগ্ৰপন্থাৰ পৰা মূল সুঁতিলৈ অহা লোকসকলক এটা স্বাৱলম্বন আঁচনিত লোৱা হৈছিল, যোনটো 2019 বহুত কেডাৰক সহায় ঋণ দিয়া হৈছিল, এই ক্ষেত্ৰত এই কেডাৰসকলেও তেওঁলোকৰ ক্ষেত্ৰতো আমি এই ধৰণৰ আঁচনিৰ কথা চিন্তা কৰিছোঁ। ইতিমধ্যে আপোনালোকে জানে যে 1800 কেডাৰক আগতে আমি আলফা, NDFB, KLO, তাৰপিছত আদি অন্যান্য আদিবাসী সংগঠনৰ তেওঁলোকৰ 1800 মানুহক আমি ট্ৰেইনিং দি আছোঁ, তাৰে 1200 ইতিমধ্যে ঋণ সাহাৰ্য পাইছে 50,000 চৰকাৰ আৰু 50,000 বেংকৰ পৰা। এতিয়া আজি যিসকলে কৰিব তেওঁলোকেও নিশ্চিতভাৱে তেওঁলোকৰ পৰ্যায়ক্ৰমে এই সাহাৰ্যবোৰ দিয়া হ'ব। ধন্যবাদ। ইয়াত আছিল বিশেষ শাখাৰ মহাপৰিদৰ্শক হীৰেণ নাথ আৰু ইতিমধ্যে গোটেই পৰিকল্পনা আৰু ইয়াত কেনেধৰণে গোটেই বিষয়টো লোৱা হৈছে আৰু এই কেডাৰসকলকো যিহেতু 1800 প্ৰশিক্ষণ দিয়া হৈছিল বিভিন্ন ক্ষেত্ৰত তেওঁলোকক স্বাৱলম্বন হোৱাৰ কাৰণে আৰু তাৰে প্ৰায় 1200 ইতিমধ্যে বেংকৰ পৰা লোন পাইছে, চৰকাৰৰ পৰা 50,000 পাইছে আৰু তেওঁলোকে তেওঁলোকৰ স্বাৱলম্বনৰ পন্থা তেওঁলোকে লৈছে আৰু এই যি কেডাৰসমূহ আছে এই কেডাৰসমূহেও পৰৱৰ্তী সময়ত পৰ্যায়ক্ৰমে চৰকাৰৰ যি স্বাৱলম্বন আঁচনি আছে তাৰ সুবিধা লাভ কৰিবলৈ সক্ষম হ'ব। ধন্যবাদ জনাইছোঁ আপোনাক। এয়া GMCH প্ৰেক্ষাগৃহৰ পৰা আমি পোনপটীয়া সম্প্ৰচাৰ দেখুৱালোঁ। মুঠ 644গৰাকী উগ্ৰপন্থী আছে যিসকল মূলসুঁতিলৈ উভতি আহিছে আৰু তেওঁলোকে আত্মসমৰ্পণ কৰিছে। আনুষ্ঠানিক কাৰ্যসূচী 11 বজাৰ পৰা আৰম্ভ হ'ব, য'ত উপস্থিত থাকিব ৰাজ্যৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে। এইবাৰ ডিমৌত নৈশ বাছত মহিলা যাত্ৰীক অশালীন ব্যৱহাৰৰ অভিযোগত আটক অসম ৰেজিমেণ্টৰ জোৱান। আটকাধীন জোৱানজন নগাঁও জিলাৰ ৰহাৰ পবিত্ৰ কুমাৰ নাথ।
নিহা নামৰ নৈশ বাছখনেৰে তিনিচুকীয়াৰ পৰা নগাঁও অভিমুখে যাত্ৰা কৰা পবিত্ৰ কুমাৰ নাথে আন্ধাৰৰ সুযোগ লৈ দুগৰাকী মহিলা যাত্ৰীক অশালীন ব্যৱহাৰ কৰাৰ লগতে আন এগৰাকী মহিলা যাত্ৰীৰ পানী বটলত মিহলাই দিছিল সুৰাজাতীয় দ্ৰব্য। যোৱাঞ্চলৰ এনে কুকৰ্মত উৎসৃষ্ট হৈ ভুক্তভোগী মহিলা যাত্ৰীকেইগৰাকীয়ে বাছখনৰ কৰ্তৃপক্ষক অৱগত কৰাত হুলস্থুলীয়া পৰিৱেশৰ সৃষ্টি হয়। পিছত আন যাত্ৰীৰ সহযোগত ডিমৌ আৰক্ষী থানাত গতাই দিয়ে লম্পট যোৱাঞ্চলক। নৈশ বাছত অশালীন ব্যৱহাৰৰ সন্মুখীন হোৱা তিনিওগৰাকী মহিলা যাত্ৰীয়ে পবিত্ৰ কুমাৰ নাথৰ বিৰুদ্ধে ডিমৌ আৰক্ষীক এখন লিখিত অভিযোগ দাখিল কৰিছে। তাৰপিছত মই ডিব্ৰুগড়ৰ পৰা যেতিয়া উঠিলোঁ তেওঁ মানে মই বহুতে তেওঁ ৱাটকা মিলাই পেলাই ৱাটকানে কিবা এটা মিলাইছে বাছতে বটলত পানীত মিলাই পেলাই খুব মানে খাইছে মিলিছে। তাৰপিছত মোৰ লৈ মানে অলপ বেছিকৈ বিহেভ কৰিছে তেওঁ, বিহেভ মিনছ লাইক টাচি বিহেভ কৰিছে, টাচ কৰিব লৈছে, দেন মানে মাতিছে যাতে এজ ইফ মানে মই ধ্যান দিওঁ যাতে, দেন মোৰ বেগৰ ওপৰত ভৰিখন থৈছে, মোৰ ভৰিত ভৰি লগাইছে। মই যেতিয়া ডেকা ধাবাত খাইছিলোঁ তেতিয়া তেওঁ নিজৰ পৰিচয় নিজে দিছে, তেতিয়া তেওঁ কৈছে কি মই আৰ্মিত কৰোঁ। তেতিয়া খাই থাকোঁতে তেওঁ কি কৰিছে, মোৰ খালী হৈ থকা গ্লাছটো তেওঁ নিজৰ বটলৰ পৰা পানী ভৰাই দিছে, নিজৰ গ্লাছতো ভৰাইছে। তেতিয়া লাষ্টত যেতিয়া মই পানীখিনি খাব লৈছোঁ তেতিয়া গম পাইছোঁ যে পানীত ভটকা মিলোৱা হৈ আছে, আৰু মই খঙত গুচি আহিছোঁ, আহিয়ে কমপ্লেইন দিছোঁ। চবে মানে তেওঁক মাৰিবলৈ উঠি আহিছে, তাৰপিছত মই সিহঁতক কণ্ট্ৰল কৰিলোঁ, কণ্ট্ৰল কৰি কিনে মালিকক ফোন কৰিলোঁ। লেডিছক বেয়া বিহেভ কৰিছে, গাত টাচ কৰিছে, পানী বটলত ড্ৰিংকছ দি ঢালি দিছে। আপুনি চাই আছে পুৱাৰ শিৰোনাম। আজি দেউৰী বিহু। সোৱণশিৰিৰ পাৰত মেজি জ্বলাই বিহু মাৰি আনন্দত আত্মহৰা মাজুলীৰ মাজৰ দেউৰী গাঁৱৰ দেউৰী জনগোষ্ঠীৰ লোকসকল মাঘ মাহৰ প্ৰথম বুধবাৰে উৰুকা খোৱাৰ পিছত আজি পালন কৰিলে মাঘ বিহু। পুৱা অগ্নিদেৱতাক সাক্ষী কৰি মেজি জ্বলাই সকলোৱে সেৱা লোৱাত লগতে মেজিৰ সন্মুখত বিহু মাৰে ডেকা গাভৰু বুঢ়া মেথা সকলোৱে। এয়া সোৱণশিৰিৰ পাৰত এনেধৰণে মেজি জ্বলাই বিহু মাৰি আনন্দত আত্মহৰা হৈ পৰিছে মাজুলীৰ মাজৰ দেউৰী গাঁৱৰ দেউৰী জনগোষ্ঠীৰ লোকসকল। মাঘ মাহৰ প্ৰথম বুধবাৰে উৰুকা খোৱাৰ পিছত আজি পালন কৰিছে তেওঁলোকে মাঘ বিহু। পুৱা অগ্নিদেৱতাক সাক্ষী কৰি মেজি জ্বলাই সকলোৱে সেৱা লোৱাৰ লগতে মেজিৰ সন্মুখত বিহু মাৰে ডেকা গাভৰু বুঢ়া মেথা সকলোৱে। এই সন্দৰ্ভত অধিক জনাব আমাৰ মাজুলীৰ সংবাদদাতা সঞ্জিত সম্বৰায়। অসমৰ ভূমিপুত্ৰ দেউৰী জনগোষ্ঠীৰ যি বিহু, সেই বিহু উদযাপন কৰা হৈছে আৰু প্ৰথমটো মাঘৰ প্ৰথমটো বুধবাৰৰ পৰা আচলতে আৰম্ভ হয় দেউৰী বিহু। আৰু মই এই মুহূৰ্তত উপস্থিত মাজুলীৰ মাজৰ দেউৰী গাঁৱত, আৰু মাজৰ দেউৰীটো দেখিবলৈ পোৱা গৈছে দেউৰী জনগোষ্ঠীৰ লোকসকলে উলহ মালহেৰে তেওঁলোকৰ যি উৎসৱ সেই বিহু উদযাপন কৰা দেখিবলৈ পোৱা গৈছে। আৰু মই পোনে পোনে নিউজ এইটিনৰ দেখাইছোঁ আৰু বিহুৰ মাজলৈ মই সোমাই যাম। এনেধৰণে আচলতে সাজু হৈছে সকলো মাজৰ দেউৰী গাঁৱত দিয়া এনেধৰণে ব্যস্ততা ভোগালী গাঁৱৰ গাঁৱত সীমাহীন ব্যস্ততা। এপাহৰ বিহু বা দেউৰী জনগোষ্ঠীৰ লোকসকলৰ বাইদেউ কি কি গুণ আছে বিহুলৈ?
সংশোধিত নাগৰিকত্ব আইনৰ বিৰুদ্ধে ৰাজ্যজুৰি তীব্র আন্দোলন চলি থকাৰ সময়তে ডিব্ৰুগড়ত আৰক্ষীৰ জালত পৰে আঠজনকৈ সন্দেহযুক্ত লোক বাংলাদেশী বুলি সন্দেহ কৰা লোককেইজন ডিব্ৰুগড় নগৰত আত্মগোপন কৰি থকা অৱস্থাত ৰাইজে কৰায়ত্ব কৰি আৰক্ষীক কটাই দিয়ে কৰায়ত্ব কৰা দলটোত পুৰুষ মহিলা শিশুসহ আঠজনকৈ লোক আছে অভিযোগমতে ডিব্ৰুগড়ৰ কদমনি ৰানিং গেটৰ জনৈক আলী নামৰ এঘৰ লোকৰ ঘৰত আত্মগোপন কৰি আছিল বিশজনকৈ সন্দেহজনক লোকে আঠজনক স্থানীয় ৰাইজে কৰায়ত্ব কৰে যদিও আন কেইজন লোক পলায়ন কৰে ইয়াক লৈ এক উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয় ৰাজ্যৰ বিভিন্ন প্ৰান্তত সন্দেহজনক লোকৰ আগমন ঘটিবলৈ ধৰাৰ লগতে ডিব্ৰুগড়ত সংঘটিত এই ঘটনাই তীব্ৰ চাঞ্চল্যৰ সৃষ্টি কৰিছে আৰু এই ঘটনাৰ সৈতে জড়িত সবিশেষ জনাব আমাৰ ডিব্ৰুগড়ৰ সংবাদদাতা টমাছ বুঢ়াগোহাঁই টমাছ কি খবৰ আছে আপডেট কি আপোনালোকৰ হয় নিশ্চয় এই বিষয়ে আমি কথা পাতিবলৈ চেষ্টা কৰিছিলোঁ আৰু ইতিমধ্যে আৰক্ষীয়ে জনাইছে যে তেওঁলোকৰ ওচৰত যিবিলাক ডকুমেণ্ট আছে সেইবিলাক ভেৰিফাই কৰি আছে পৰৱৰ্তী সময়ত জনাব তেওঁলোক ভাৰতীয় নাগৰিক নে বাংলাদেশী নাগৰিক কিন্তু এটা কথা উল্লেখ কৰিব পাৰি যে বৰ্তমান যি সন্দেহজনক নাগৰিক আছে তেওঁলোকৰ এটা সহজ টাৰ্গেট হৈ পৰিছে উজনি অসম বিভিন্ন ঠাইত এতিয়া সন্দেহজনক নাগৰিকৰ চলা ফুৰা দেখা পোৱা গৈছে আৰু বিভিন্ন সময়ত আজি এসপ্তাহমানৰ আগতে তিনিচুকীয়াত তাৰ পৰৱৰ্তী সময়ত লাহোৱালত আৰু কালিৰ দিনটোত আমি দেখা পাইছোঁ ডিব্ৰুগড় চহৰৰ মাজমজিয়াত এইদৰে সন্দেহজনক নাগৰিকক কৰায়ত্ব কৰিছে স্থানীয় লোকে আৰু আৰক্ষী গতাই দিছে ইয়াৰ কিন্তু এক চিন্তিত বিষয় হৈ পৰিছে আৰু আমি দেখিছোঁ তিনিচুকীয়া জিলাখনৰ লিডু মাৰ্গেহিতা আদি ঠাইত এতিয়া সন্দেহজনক নাগৰিকে খোপনি পুতিছে আৰু এয়া এটা উদ্বেগজনক বিষয় হৈ পৰিছে কাৰণ গোজে এটা সময়ত গজালি মেলিব আমি লৱাৰ আছাম দেখিছোঁ কেনেকুৱা ধৰণৰ অৱস্থা হৈছে কাজিৰঙা চৰচাপৰি এইবিলাক বিভিন্ন ঠাইত দেখিছোঁ এতিয়া উজনি অসম তেনেকুৱা এটা দেখি আগবাঢ়ি গৈছে সন্দেহজনক লোকৰ ইয়াত গতিবিধি লক্ষ্য কৰা হৈছে আৰু একাংশ লোকে তেওঁলোকক সংস্থাপনৰ পথ মুকলি কৰি দিছে তেওঁলোকক ঘৰ আদি দিছে কি কয় চক ইয়াত আটাইতকৈ ডাঙৰ কথা হ'ব আমাৰ বাংলাদেশৰ যিটো সীমা আছিলে সীমাটো চিল নোহোৱাৰ কাৰণে এটা ডাঙৰ এটা পৰিকল্পনা হৈছে আৰু ইয়াতে আমি দেখি আহিছোঁ তিনিচুকীয়া মাঘেটা লিডু আৰু আপাৰ আচামটো বিশেষভাৱে তেখেতলোকে এটা মানে এটা এনেকুৱা ধৰণৰ কৰি ল'ব বিচাৰিছে যে লৱ অসমৰ যিবিলাক মানুহ আছিল সেই মানুহবিলাকৰ থ্ৰুৱেদি আমাৰ আপাৰ আচামত এনেকুৱাখিনি মানুহে যোগ দিছে তেখেতলোকক যে কামৰ সংস্থাপন দিয়া বা অন্য অন্য ধৰণৰ তেনেকুৱা ধৰণৰ অন্য কামত ব্যস্ত কৰি তেখেতলোকে আনি ঘৰত তেখেতলোকে লুকুৱাই থোৱা যি ব্যৱস্থা কৰিছে যোৱাকালি যি আমি দেখিছোঁ এইখিনি মানুহ লুকুৱাই ৰাখিছিলে ঘৰত আমি তিনিচুকীয়াতো দেখিছোঁ এইখিনি মানুহ গতিকেলৈ এই বিষয়টোক আমি বাৰে বাৰে চৰকাৰক প্ৰতাৰণা জনাই আহিছোঁ কৈ আহিছোঁ দাবী জনাই আহিছোঁ 71 চনৰ পিছত বাংলাদেশী বুজা নলওঁ বাংলাদেশী সোমাইছে কেনেকৈ আৰু কাজিৰঙাত আমি দেখিছোঁ কাজিৰঙাত এখিনি মানুহ যে উচ্ছেদ কৰিলে সেই উচ্ছেদ কৰা মানুহখিনি গ'লে বাকী সময়ছোৱাত উচ্ছেদ কৰা মানুহখিনি গৈছে গ'লে তাৰ তথ্য চৰকাৰৰ ওচৰত আছে নাই গতিকেলৈ সেইবিলাক এটা ডাঙৰ সমস্যা চৰকাৰে এইবিলাক নীতি নিৰ্ধাৰণ কৰিব লাগে দৃষ্টিভংগী ৰাখিব লাগে কালি ৰাণীকেইটাত যিটো ঘটনা হ'ল চাহানুৰ আলী নামৰ এজন লোকৰ ঘৰত এইদৰে 20জনতকৈ অধিক লোকক তেওঁলোকে লুকুৱাই ৰাখিছিল তাৰে এজন এজনকৈ বাহিৰ লৈ নি তেওঁলোকক সংস্থাপন দি আছিল সেইটো এটা পৰিকল্পনা আছিল চাহানুৰ আলীৰ দৰে এতিয়া স্থানীয় লোকে এনেধৰণৰ লোকক ইয়াত সংস্থাপন কৰা এটা ব্লু প্ৰিণ্ট ৰচনা কৰিছে তেনেকুৱা বহুত ধৰণৰ দালাল আছে বুলি যোনে ইয়াত তেওঁলোকক নথি পত্ৰ যোগাৰ কৰি দিয়ে ইয়াক ক'বলৈ গ'লে আজি অসমখনত যি অগ্নিগৰ্ভৰ পৰিস্থিতি হৈছে বিদেশী যি সমস্যাক লৈছে সেই গতিকে আমি ক'ব বিচাৰোঁ টাইম যুৱ পৰিষদে যিসমূহ ব্যক্তি এনেধৰণৰ সন্দেহজনক নাগৰিকক আনি অসমতে হওক বা ডিব্ৰুগড় জিলাখনতে হওক কামত নিয়োজিত কৰিছে তেওঁলোকক আমি সামাজিকভাৱে বৰ্জন কৰিব লাগে আৰু এঘৰীয়া কৰিব লাগে সমাজৰ পৰা আমি সেই ৰাইজক আজি আহ্বান জনাইছোঁ যাতে অনাগত দিনত এনেকুৱা ধৰণৰ আৰু কোনো সুবিধা লৈ কিনে বাহিৰৰ পৰা মানুহ এনে সংস্থাপিত কৰি তেওঁলোকক মানে পুলিয়ে পোখাই উৎখাত কৰিব লাগে নহ'লে কিন্তু অন্যথা আমি কিন্তু এনেকৈ থাকিলে অসমখন শেষ হৈছে বা উজনি অসমখন শেষ হ'বলৈ এতিয়া আৰম্ভ হৈছে
সেই গতিকে আমি ভাবিব যে লোৱাৰ অসমত যি তেনেকুৱা ধৰণৰ পৰিস্থিতি হৈ গ'ল, আজি আমি লোৱাৰ অসমত চাব নোৱাৰোঁ গোটেই বহিৰাগত বিদেশী উজনি অসমত ঠিক তেনেকৈ হিতাপি ল'বলৈ তেওঁলোকে পুংখানুপুংখে লাহে লাহে আহি আছে। সেই গতিকে আমি এইটো ৰোধ কৰিব লাগে চৰকাৰক দাবী জনাইছোঁ আৰু স্থানীয় বাসিন্দাসকলক সদায় সষ্টম আৰু সক্ষম হৈ থাকিব কৈছোঁ, আমি আহ্বান জনাইছোঁ যাতে আমাৰো সংগঠন কৰ্মীসকলে সক্ষম হৈ থাকিব লাগে। আজিলৈকে যিমান ধৰা পইচা আমি দেখিছোঁ হয়তো স্থানীয় লোকে ধৰিছে বা দল সংগঠনে ধৰিছে, আৰক্ষী প্ৰশাসনৰ কোনো ধৰণৰ এই ক্ষেত্ৰত ভূমিকা নাই বা ৰোধ কৰিবলৈ কোনো ধৰণৰ ভূমিকা গ্ৰহণ কৰা নাই। আৰু লাহোৱালত আমি দেখিছিলোঁ 15জনকৈ 17জন লোকক ধৰিছিলে, তাৰ মাজত অকল এজনৰ নথি পত্ৰ আছিলে, বাকী 14জনে কোনো ধৰণৰ নথি পত্ৰ নাছিলে। নথি পত্ৰ কোনে ৰাখিব? আপুনি চাওক, মই ভাৰতীয় হয়, মই ভাৰতীয়, মই অসমীয়া হয়, মই ডিব্ৰুগড়ীয়ান, মই নথি পত্ৰ লগত নুফুৰোঁ। যেতিয়া নেকি মই কোনোবা এখন বেলেগ এখন দেশত যাম বা অন্য জেগালৈ যাম তেতিয়াহে মই নথি পত্ৰ লৈ যাম, কিন্তু তেওঁলোকে নথি পত্ৰ সদায় আমি যেতিয়া আমি তেওঁলোকক ধৰোঁ বা ৰাইজে ধৰে তেতিয়া তেওঁলোকে বিভিন্ন নথি পত্ৰ দেখায় আৰু আমি জানো যে এই নথি পত্ৰবিলাক সম্পূৰ্ণ ভুৱা তথ্য তেওঁলোকে প্ৰদান কৰে আৰু কিছু স্থানীয় আমাৰ নিজৰ স্থানীয় ব্যক্তি আৰু ভাৰতীয় নাগৰিকে হয়তো তেওঁলোকক এনেকুৱা ধৰণৰ ডুপ্লিকেট চাৰ্টিফিকেট তেওঁলোকক প্ৰদান কৰে নেকি, আমি তাৰ সন্দেহ অপকাৰ কৰিছোঁ। হয়, এতিয়া এটা কথা এনেকুৱা ধৰণৰ হৈছে, বিভিন্ন ঠিকাদাৰে সহজতে তেওঁলোকক কামত লগাব পাৰে, তেনেকুৱা ধৰণৰ কথা কিছুমান ওলাই থাকে, কম টকা তেওঁলোকে কাম কৰে আদি ক্ষেত্ৰত তেওঁলোকক আমি ইয়াত নিশ্চয় নিশ্চয় টমাছ মুঠতে এতিয়া বহুকেইটা প্ৰশ্ন একেলগে উত্থাপন হৈছে, স্থানীয় একাংশ লোকে কিয় এইকেইজনক সহায় কৰিছে, তেওঁলোক সন্দেহযুক্ত লোক, বিভিন্ন ধৰণৰ প্ৰশ্ন উত্থাপন হৈছে তেওঁলোকক লৈ, বৰ্তমান আৰক্ষীয়ে জেৰা চলাই আছে, আৰক্ষীয়ে জেৰাৰ পাছত হয়তো সকলো কথা স্পষ্ট ৰূপত ওলাই পৰিব। জলসংকট দূৰীকৰণক লৈ ভাৰত চৰকাৰে লৈছে কেইবাটাও গুৰুত্বপূৰ্ণ পদক্ষেপ, চৰকাৰৰ আহ্বানৰ প্ৰতি সঁহাৰি জনাই আগবাঢ়ি আহিছে বহুজন, জলসংকট নাইকিয়া কৰাৰ উদ্দেশ্যে দেশজুৰি আৰম্ভ হৈছে নতুন উদ্ভাৱন, এনে সৃষ্টিশীল ব্যক্তিৰ উদ্ভাৱনে পানী সংৰক্ষণৰ ক্ষেত্ৰত কৰিছে নতুন দিগন্তৰ সূচনা। Rathas, as such, is a Sanskrit word which means a drop of rainwater. As a company into rainwater harvesting and the pond redevelopment rejuvenation. So basically, we work in the field of freshwater management, which is other than your wastewater treatment plants. Fortunately or unfortunately, we three partner, I, Prang and Neeraj, were stuck in one of the jam which was due to heavy rain in Gurgaon. There we thought, we are stuck in jam. We can go for some solution where this water can be conserved. That is one of the reasons we started doing rainwater harvesting. So we came out with the rainwater tanks, which is manufactured using the recycled plastic. The plastic which we are saying that why we are using plastic, we are actually using the recycled PP, where instead of normal RCC or brick tank, we are using these tanks. It has been wrapped with geotextile so that it can hold the water. We have used this RainMax technology where only clean and clear fresh water enter inside the RainMax tank and that gets recharged or can be stored and reused for secondary purposes. We have seen the villages are the biggest option because during summers they are not getting water. Rozana ki zindagi mein bahut problem hai pani na hone ke karan. We face a lot of problems in our daily lives due to lack of water. We went to the villages, we found out lot of johars, we cleaned those johars and we cleaned our entire sewage which was coming on the johars and we cleaned the entire thing and those retarded johar you can say or dead lakes were converted into the ponds. Earlier the pond used to be very dirty, it didn't even look like a pond, now it looks clean.